নমস্কাৰ আমি আমাৰ ডেইলি লাইফত এনে কিছুমান বাক্য ব্যৱহাৰ কৰি থাকোঁ যিবোৰ বাক্যত আমি ব্যৱহাৰ কৰোঁ যি হয় হ'ব আমি আমাৰ ডেইলি লাইফত এনেধৰণৰ বিভিন্ন বাক্য ব্যৱহাৰ কৰি থাকোঁ আমি ক'ব পাৰোঁ যে যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম এই বাক্যটোত আমি যি হয় হ'বৰ বাবে আমি ইংৰাজীত কি ব্যৱহাৰ কৰিম বা বাক্যটো আমি কেনেদৰে ফৰ্ম কৰিম এই সকলোখিনি কথাৰ বিষয়ে ক'ম আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে গতিকে ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু প্ৰত্যেকটো এক্সাম্পল চাই আপোনালোকে এনেদৰে বিভিন্ন চেণ্টেন্স বনাবলৈ যত্ন কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিঅ'বোৰ চাই কিন্তু লাইক আৰু শ্বেয়াৰ কৰি নাযায় আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিলৈ অল ন'টিফিকেশ্যন অন কৰি ল'ব আমি যেতিয়া ইংৰাজীত এনেধৰণৰ বাক্যবোৰ ক'বলৈ যাওঁ যি হয় হ'বৰ বাবে বা যি হয় তাৰ বাবে আমি ব্যৱহাৰ কৰিব লাগে ইংৰাজীত কাম হোৱাট মে কাম হোৱাট মে আমি ব্যৱহাৰ কৰিম যি হয় হ'ব বা যি হয় তাক বুজাবৰ বাবে চ' আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে কেইটামান এক্সাম্পল আছে এই এক্সাম্পলকেইটাৰ মাধ্যমেৰে আপোনালোকে যেতিয়া বুজিবলৈ যত্ন কৰিব আপোনালোকৰ বাবে এই কনচেপ্টটো একেবাৰে সহজ হৈ পৰিব চ' আপোনালোকৰ বাবে ফাৰ্ষ্ট এক্সাম্পলটো চাওক কি আছে যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম আপুনি প্ৰথমতে এই যি হয় হ'বটো নাই বুলি ধৰক আপুনি বাক্যটো ভাবক মই তাত তোমাৰ লগত থাকিম আমি প্ৰথম ট্ৰান্সলেশ্যন কৰিব লাগে মই তাত তোমাৰ লগত থাকিম চ' ভৱিষ্যত কালৰ বাক্য আমি কি বুলি ক'ম মই তাত তোমাৰ লগত থাকিম চ' এইটো হ'ল ভৱিষ্যতৰ ষ্টেট অফ বিং তেতিয়া আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ম মই বাবে ব্যৱহাৰ কৰিম আই ভৱিষ্যতৰ কাৰণে আমি ব্যৱহাৰ কৰিম চেল চ' আই চেল আৰু ভৱিষ্যতৰ ষ্টেট অফ বিং বুজাইছে তেতিয়া আমি ক'ম আই চেল বি ক'ত থাকিম তাত থাকিম ডেয়াৰ আই চেল বি ডেয়াৰ মই তাত থাকিম আই চেল বি ডেয়াৰ তাৰপিছত আমি কাৰ লগত থাকিম তোমাৰ লগত থাকিম তেতিয়া আমি বাক্যটো ক'ম আই চেল বি ডেয়াৰ কাৰ লগত তোমাৰ লগত তেতিয়া আমি ক'ম উইথ ইউ চ' আমাৰ চেণ্টেন্সটো কমপ্লিট হ'ল আমি ক'লোঁ যে আই চেল বি ডেয়াৰ উইথ ইউ মই তাত তোমাৰ লগত থাকিম এতিয়া বাক্যটোত আছে যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম চ' আপুনি এই বাক্যটো ফৰ্ম কৰি লোৱাৰ পাছত আপুনি এই বাক্যটোৰ আৰম্ভণিত বা বাক্যটোৰ শেষত আপুনি ব্যৱহাৰ কৰিব লাগে কাম হোৱাট মে চ' আমাৰ চেণ্টেন্সটো কমপ্লিট হৈ গ'ল আমি ক'ব পাৰোঁ যে আই শ্বেল বি ডেয়াৰ উইথ ইউ কাম হোৱাট মে আই শ্বেল বি ডেয়াৰ উইথ ইউ কাম হোৱাট মে মানে যি হয় হ'ব মই তোমাৰ লগত তাত থাকিম বা আপোনালোকে এই কাম হোৱাট মেটো বাক্যটোৰ আৰম্ভণিটো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে ক'ব পাৰে যে কাম হোৱাট মে আই উইল বি ডেয়াৰ উইথ ইউ কাম হোৱাট মে আই উইল বি ডেয়াৰ উইথ ইউ যি হয় হ'ব মই তাত তোমাৰ লগত থাকিম এতিয়া চাওঁ আমি নেক্সট এক্সাম্পলকেইটা নেক্সট এক্সাম্পলটো কি কৈছে যি হয় হ'ব মই তাইৰ লগত কথা পাতিম যি হয় হ'ব মই তাইৰ লগত কথা পাতিম চ' মই তাইৰ লগত কথা পাতিম বুলি কওঁতে আমি বাক্যটো ক'লোঁ আই উইল টক টু হাৰ আই উইল টক টু হাৰ মই তাইৰ লগত কথা পাতিম এতিয়া আমাক লাগে যি হয় হ'বৰ কাৰণে আমি ব্যৱহাৰ কৰিম কাম হোৱাট মে চ' আমাৰ কমপ্লিট চেণ্টেন্সটো হ'ল কাম হোৱাট মে আই উইল টক টু হাৰ কাম হোৱাট মে আই উইল টক টু হাৰ যি হয় হ'ব মই তাইৰ লগত কথা পাতিম এতিয়া চাওক নেক্সট চেণ্টেন্সটো কি কৈছে যি হয় হ'ব মই তাইক সহায় নকৰোঁ যি হয় মই তাইক সহায় নকৰোঁ মই তাইক সহায় নকৰোঁ বুলি কওঁতে আমি বাক্যটো ক'লোঁ আই ৱোন্ট হেল্প হাৰ বা আই উইল নট হেল্প হাৰ মই তাইক সহায় নকৰোঁ বা আপোনালোকে চেল নটো ব্যৱহাৰ কৰিব পাৰে এতিয়া আমাক লাগে যি হয় হ'ব বা যি হয় চ' তেনেকুৱা ক্ষেত্ৰত আমি ক'ম কাম হোৱাট মে চ' আমাৰ কমপ্লিট চেণ্টেন্সটো হ'ল কাম হোৱাট মে আই ৱোন্ট হেল্প হাৰ কাম হোৱাট মে আই ৱোন্ট হেল্প হাৰ যি হয় বা যি হয় হ'ব মই তাইক সহায় নকৰোঁ এতিয়া চাওক নেক্সট চেণ্টেন্সটো কি কৈছে কাম হোৱাট মে চি ৱোন্ট বিলিভ ইউ কাম হোৱাট মে যি হয় হ'ব তাই তোমাক বিশ্বাস নকৰে চ' তাই তোমাক বিশ্বাস নকৰে বুলি কওঁতে আমি ক'লোঁ চি ৱোন্ট বিলিভ ইউ কি হয় হ'ব তাই তোমাক বিশ্বাস নকৰে চ' তেনেকুৱা ক্ষেত্ৰত আমি ক'ম কাম হোৱাট মে চি ৱোন্ট বিলিভ ইউ নেক্সট চেণ্টেন্সটো কি কৈছে কাম হোৱাট মে আই ৱোন্ট টেল এ লাই কাম হোৱাট মে মানে হ'ল যি হয় হ'ব
I won't tell a lie. Moi misa kotha nokou. Ji hoy hobo moi misa kotha nokou. Mane moi hosa kotha koi dim. So tenekua khetot ami byakkyo kochu come what may I won't tell a lie. Ji hoy hobo moi misa kotha nokou. Ene dore ami ingrajir bibhinno byakkot come what may byabohar koribo paro. Akha koru ei video tur upor apnaloke nishchoy janibo paile ami come what may kene dore ingraji byakkobor byabohar koribo lage. Apnaloke byakkobor arambhoni tu come what may byabohar koribo pare ba byakkobor hekhotu apnaloke come what may byabohar কৰিব পাৰে যদি এই ভিডিওটো ভাল পালে প্লিজ এই ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু সকলোৰে মতত শেয়ার কৰিব আৰু আপোনালোকৰ মনত যদি কিবা টপিক আছে আপোনালোকে মোক কমেন্ট বক্সৰ জৰিয়তে জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি লৈ অল নোটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ইংলিছ লার্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু টাইম মতে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিছ ভিডিও